মনটো বহুত বেয়া লাগিছে যদিও ছোৱালীজনীৰ চুলিখিনি আজি ঘূৰাব লগা হ'ল বহুতেই আমাৰ ফেচবুক পেজ অনুভৱৰ পৃথিৱীত সুধি আছে কিয় খুৰালোঁ গতিকে ভিডিঅ'টো মই ইয়াতে দিছোঁ আপোনালোকে চাব ভাগ চুলিখিনি কাটি দিম বুলি ভাবিছোঁ একেবাৰে মানে খুৰ মাৰি দিম বুলি ভাবিছোঁ কাৰণ চাওকচোন ইমান পাতল তাৰ চুলিখিনি আমাৰ ছোৱালীজনীৰ চুলিখিনি কটা এটা মই ভিডিঅ' দিছিলোঁ ফেচবুক পেজত আৰু তাতে বহুত মানুহে মোক কৈছে যে চুলি কিয় ইমান সৰুতে খুৰালে কষ্ট পাব স্কীণখন লগতে কৈছে যে খুৰ লগাব নাপায় কিন্তু মই কিয় কাটিলোঁ সেই কথাটো আপোনালোকক দেখাম প্ৰমাণসহ গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু এয়া চাওকচোন ছোৱালীজনী ইমান ধুনীয়াকৈ শুই আছে আজি তাইৰ চুলিখিনি মই চাই লৈছোঁ ভালকৈ কাৰণ অলপ সময় পাছৰ পৰা তাইক মই একদম টকলাকৈ দেখি পাম যে বৰ দুখ লাগিছে মনটোও হ'লেও উপায় নাই এয়া এতিয়া লৈ আনিছোঁ তাইক কাটিবৰ বাবে চুলি আৰু এয়া বাহিৰত ৰেডি কৰিছে 有时一他大，多空啊！对对对，对对。 আৰু এয়া দেখিছে নহয় ধুনীয়াকৈ তাইক শুৱাই লৈছোঁ শুৱাই থাকোঁতে চুলিখিনি ঘূৰাবলৈ সুবিধা হৈছে যিহেতু তাই গমেই নাপায় আৰু লৰ চৰ কৰি থকাও নাই সেয়েহে মানে ঘূৰাই দিবলৈ বহুত বেছি ভাল হৈ আছে আৰু এনেকৈয়ে মানে ঘূৰাই দিছোঁ তাৰপিছত তাইক এনেকৈ ওপৰত উঠাই ল'লোঁ কান্ধত তাৰপিছত তেতিয়াও তাই সাৰ পোৱা নাই ধুনীয়াকৈ মানে পাতি দিছে আৰু ভালকৈ আমাৰ কটা হৈ গৈছিলে কিন্তু কি কৰিব আৰু ল'ৰাটো আছেই নহয় আমাৰ মানে দুষ্ট ল'ৰাটো অনুভৱ সি এনেকৈ দৌৰা দৌৰি কৰি আছিলে তেতিয়া মানে তাই সাৰ পাই গ'ল আৰু সাৰ পাই যোৱাৰ পাছতো তাই মানে কি কৰিলে আপোনালোকে চাব দেই সাৰ পাই গ'ল যদিও মানে তাই অকণোৱে আমনি কৰা নাই একদম ধুনীয়াকৈ ৰৈ দিছে অকণমান অকণমান মাথাটো হিলাই দিছিলে বাৰু কিন্তু আমি চবেই তাইক ডিষ্ট্ৰেক কৰি দিলোঁ মানে সেয়া চাব দেই আমাৰ অনুভৱে পূৰা এতিয়া মোৰ পৰা মানে গালি খাম বুলি সেই পাত আনি খেলাইছে ভনীয়েকক উমলাইছে তেতিয়া তাই মানে পাতখন চাই চাই আছে আৰু লগতে মানে মাথাটো ইমানকৈ হিলোৱা নাই যে তেতিয়া কাটিবলৈ মানে সুবিধা হ'ল কিছুমান লোকৰ নিয়ম থাকে জন্মৰ পাছত চুলি ঘূৰাই দিয়া কিছুমানেতো জন্মৰ দহ দিন পাছতে ঘূৰাই দিয়ে মুছলিম ধৰ্মৰ মানুহে কিন্তু আমাৰ হিন্দু ধৰ্মটো কিছুমান মানুহৰ মানে চুলি ঘূৰাই দিয়া নিয়ম আছে কিন্তু আমাৰ সেই নিয়মটো নাই যদিও মই চুলিখিনি ঘূৰাই দিলোঁ কাৰণ মানে তাইৰ মাথা তালুখনত ইমান বেছি ডাঠ কিবা লাগি আছিলে তেনেকৈ জন্ম হওঁতে লাগি থাকেই বাৰু কিন্তু কিন্তু এয়া চাওকচোন তাইৰ কিমান বেছিকৈ লাগি আছিলে মই ধুৱাই দিলেও নাযায় আৰু ভালকৈ যদি বেছি জোৰ দি ধুৱাওঁ তেতিয়া মানে চুলিখিনিও সৰি যায় গতিকে এনেও চুলিখিনি সৰিয়ে যায় যেতিয়া গোটেইখিনি কাটি পিনি সমানকে ওলাবলৈ দিছোঁ সেয়েহে মানে মই চুলিখিনি কাটি দিলোঁ বেলেগ একো কথা নাই বাৰু আৰু তাৰপিছতে এয়া আমাৰ অনুভৱকো এতিয়া চুলি কাটি দিছে যিহেতু তাৰ চুলিখিনি দীঘল হৈ আছে আৰু এতিয়া আমাৰ ভাৰ্গিক গা পা ধোৱালোঁ মেলিলোঁ তাৰপিছতে আমাৰ ভাৰ্গিক এতিয়া কেনেকুৱা লাগিছে দেখিবলৈ আপোনালোকে চাওক দেই